फ्रेन्ड्स के खबर भयो मैं मोर यूट्यूब चेनेल स्वागत जानसो आज दुर्गा पूजा अपना सकते शुभे थकिल आम फल आम आज पूजार अष्टमी शराय दीबले गई आसो मंगल बामनपारा मंदिर मोर मिस्टर सक नमस्कार दिसे नमस्कार दिया আইগোখানি গৈ আছে চাওক শৰাইখন লৈ পেলাই আইগোখানি মুখখন মেলি দিয়া চাওক চাবা কৌ যদি খাবা ৰাস্তাটো ওখৰ কাম কৰা আমি তে মন্দিৰলৈ গৈ আছো ৰাস্তা এইটো পথ পথ আমাৰ জুয়ুকে দেখাই দিয়া যি নহওক ভাল লাগিল গৈ পেলাই আৰতি কৰিলোঁ ফুট ল'লোঁ কৰিলোঁ বাছ ভাল লাগিলে ধৰা তাৰপিছত আৰু এতিয়া ঘৰলৈ উভতি আছোঁ আৰু দুয়োজনীয়ে খোজকাঢ়ি খোজকাঢ়ি গাঁৱৰ বাটেৰে ঘূৰি আছোঁ আকৌ ৰাতিলৈ ওলাই আহিম আমি আকৌ গধূলি আহিছোঁ 11:24 সন্ধি পূজা লাগিব আমি সকলোৱে চাকি বন্তি জ্বলাবলৈ আহিছোঁ মায়ে সকলো ভক্তৰ মনোবাঞ্ছা পূৰণ কৰি যেন দিয়ে তাকে মাৰ ওচৰত প্ৰাৰ্থনা জনালোঁ